नमस्कार, स्वागत जानसो डियामो सिल्क हाउस ले। आज आम आपनर ऊर लाइव अनुष्ठान आरम्भ ऊल्सो गति के जिसके सकते सकोए जॉइन हो जा। आज आपनर ऊर मैं प्रथम मिहि टसर जोड़ा अर्थात मिक्स टसर जोड़ा देखाम, कारण बहुत बैदेबा रिकेस्ट कर मिक्स टसर जोड़ा लगे बीकार भाविल आज लाइव तो आरम्भ कर आगते प्रथम मैं मिक्स टसर जोड़ा देखाम। और आज आपको मिक्स टसर जोड़ार আপোনালোকক পিয়র পাটৰ কালেকশনো দেখাম, পিয়র পাটৰ কালেকশন। তাৰ পাছত আপোনালোকক দেখাম মই স্লেব কটনৰ জুৰা আৰু আপোনালোকক সেমি নুনি জুৰা আৰু দেখাম ডাইট নুনি আৰু এসি কটন। আপোনালোকে আজিৰ লাইভটোত আমাৰ 1000 টকাৰ পৰা আৰম্ভ কৰি আপোনালোকে দেখা পাব মেখেলা চাদৰ পিয়র পাটৰ জুৰা লৈকে। গতিকে আপোনালোকে সকলো 1 ঘণ্টা সময় সহযোগ কৰিব। मैं आज आपनर ऊर बेक केमेरा पर लाइव आसो, कारण आपनर ऊर मैं बेसिके कलेक्शन देखाम एनेदर आहिलो। गति के सकुके शुभ सन्ध्या जानसो आरम्भ करूँ आज कलेक्शन देखा। कमेन्ट से अंजलि पलाश दत्त सकल पूर्णिमा चेतिया प्रतिभा तार पास सकते चाहिए धन्यवाद। इतना आरम्भ करूँ। মালবিকা বৰা হাই বাদিছে হাই। এজোৰ চাওক খুব ধুনীয়া ৰিহা জোৰা হয়, এইটো মিক্স টছৰ ৰিহা জোৰা আৰু এনেকৈ পাৰি আছে, ইয়াতে পটি নাথাকে, পাৰি থাকিব। আৰু এই কাপোৰযোৰ আপোনালোকে 2800 টকাত ল'ব পাৰিব, খুব ভাল কোৱালিটি। মিক্স টছ বুলি ক'লে কেইবাটা কোৱালিটিটো পাব, আপোনালোকে 2000টো পাব, 2000 টকাৰো কোৱালিটি আছে আমাৰ লগত, আৰু 2800 টকা বা 3500 টকাৰ মিক্স টছৰ কোৱালিটিও আছে। গতিকে খুব ধুনীয়া হয় এইযোৰ, 2800 টকাত লাভ কৰিব। মিক্স টছৰ জাপি ডিজাইনৰ এনেকৈ এটা জোৰা, এইটো খুব ধুনীয়া হয়, সফট হ'ব মেটেৰিয়েলটো আৰু এনেকৈ পাৰি থাকিব, পটি নাথাকে। এখন চাদৰ লগত থাকিব মেখেলা আৰু ব্লাউজ পিস, সাইড ব্লাউজ পিস থাকিব, ব্লাউজ পিস নাথাকিব, সৰি ব্লাউজ পিসটো নাথাকে, কাৰণ ৰিহা জোৰা মিক্স টছৰ জোৰাবিলাকত পাব। ৰিহা জোৰাবিলাকত ব্লাউজ পিসটো আপোনালোকে এক্সট্ৰাকৈ কিনিব লাগিব, নাইবা ৰঙা বা সেউজীয়া বুটা থাকিলে ৰঙা বা সেউজীয়া বুটাৰ লগত আপোনালোকে পৰিধান কৰিব পাৰিব। চাওকচোন এখন হৈছে মেখেলা। হাই বা কি খবৰ দিছে, ধন্যবাদ, ভালে আছোঁ মই। দাম কিমান পৰিব দিছে, দামটো হ'ব এইটো আপোনাৰ 2800, 2800 টকাত আপোনালোকে লাভ কৰিব। এইটো হৈছে নেক্সট দেখাই আছোঁ আপোনালোকক আৰু এযোৰ, খুব ধুনীয়া হয়, এইটো নতুন ডিজাইনত বোৱা হৈছে, ময়ূৰ বুটা দিয়া হৈছে। চাওকচোন এইযোৰ ভাল কোৱালিটি হয়, কোৱালিটি বিৰাট ভাল পাব, এনেকৈ অলপ আনকমনকৈ বুটা বচা হৈছে। এই চাওকচোন এইটো ময়ূৰ চৰাই বুটা দিয়া হৈছে, খুব ধুনীয়া, আৰু এইটো মাৰ দিয়া থাকিব আৰু এইটো পাৰিটো থাকিব, আৰু এইযোৰ আপোনালোকে লাভ কৰিব আমাৰ পৰা মাত্ৰ 2800 টকাত। এয়া চাওক বুটাবিলাক, এখন আছে চাদৰখন, খুব ধুনীয়া, স্ক্ৰীনশ্বটটো লৈ ৰাখিব। যদি আপোনালোকে ল'ব বিচাৰে স্ক্ৰীনশ্বট ল'ব, স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছআপ নাম্বাৰত স্ক্ৰীনশ্বটটো পঠাই দিব আৰু আপোনালোকৰ সম্পূৰ্ণ ঠিকনা দিব, তেতিয়া আপোনালোকৰ ঠিকনালৈ কাপোৰকেইযোৰ আমি কুৰিয়াৰ কৰি পঠাই দিম। এয়া চাওক খুব ধুনীয়া হ'ব। এইখন হৈছে মেখেলা মিক্স টছৰ জোৰা, প্ৰাইচ 2800। এইটো হাই বা কি খবৰ দিছে, মোৰ খবৰ আছে ঠিকে থাকে, আছোঁ যেনে তেনে, লাইভটো চাব পাৰিছোঁ দিছে ধন্যবাদ। আজি অলপ সোনকালে লাইভটো আহিলোঁ, ভাবিলোঁ কালেকশ্যন বেছিকৈ দেখাম, কাৰণ আগৰ এইকেইদিন লাইভটো অহা হোৱা নাই বিশেষকৈ। আৰু এইযোৰ 2800 টকাৰে হ'ব, মিক্স টছৰ জোৰা, খুব ধুনীয়া হ'ব, আহল বহল হ'ব। সচৰাচৰ ৰিহা জোৰাবিলাক অলপ চুটি থাকে, ঠেক থাকে, কিন্তু এইটো খুব ধুনীয়াকৈ আহল বহল, 2800 টকাৰ ৰিহা জোৰাবিলাক আহল বহল পাব। এয়া চাওক এনেদৰে বুটা বচা থাকিব, আৰু এইটো ব্লু আৰু ৰেড কালাৰ বুটা, আৰু মেখেলাখনতো ওপৰলৈকে বুটা থাকিব। এইখন হৈছে মেখেলা, টংলাত ব্ৰাঞ্চ আছে নেকি আপোনালোকৰ দিছে গীতাঞ্জলি, হয় আছে। এয়া মেখেলা, এইযোৰ ল'ব পাৰিব 2800 টকাত। গতিকে আপোনালোকে স্ক্ৰীনশ্বটটো লৈ হোৱাটছআপত আমাৰ লগত যোগাযোগ কৰিব, আমাৰ হোৱাটছআপ নাম্বাৰ 8822844768। এইটো এটা চাওকচোন, এইটো খুব ধুনীয়া হয়, এইটো এটা ছফ্ট কোৱালিটিৰ মিক্স টছৰ জোৰা, আৰু এই চাওক খুব ধুনীয়া, গ্ৰীণ আৰু ৰেড কালাৰ কলচী বুটা আছে, আৰু মেখেলাখনত আৰু চাদৰখনত এনেকৈ ডাঙৰ ডাঙৰ বুটা থাকিব, খুব ধুনীয়া, 2800ত আপোনালোকে লাভ কৰিব। আৰু লগত থাকিব মেখেলা, বিভিন্ন ডিজাইনৰ পাব, মই যিকেইটা বেছি ধুনীয়া ডিজাইন সেইকেইটাই দেখাইছোঁ। আজি আকৌ চাইছোঁ দিছে, থেংক ইউ। এখন চাওক মেখেলা, আমাৰ 547 জন দৰ্শক জড়িত হৈ গৈছে, ধন্যবাদ সকলোকে। ছিংগুল চাদৰ হ'ব বাইদেউ, আৰু এতিয়া 2800ৰবিলাক দেখালোঁ, এতিয়া আপোনালোকক মিক্স টছৰ যোৰা 2000 টকাৰ দেখাইছোঁ। চাওকচোন এয়া আহল বহল হ'ব,
আৰু এজোৰ মাৰ দিয়াই থাকিব, এজোৰ কিন্তু আপোনালোকে 2000 টকাত লাভ কৰিব। মিক্স টছৰ যোৰা ময়ূৰ বুটা আছে, এই চাওক এইটো 2000। আৰু এনেকৈ জাপি ডিজাইন থাকিব, সৰু সৰু বুটা থাকিব। এখন চাদৰ ময়ূৰ আৰু জাপি সেউজীয়াৰ ৰঙা বুটা। নেক্সট ইয়াৰ লগত থাকিব মেখেলা, মেখেলাবিলাকত ওপৰলৈকে বুটা দি বোৱা হৈছে চাওকচোন। এয়া এতিয়া দেখা যোৰাযোৰ আকৌ দেখাব দিছে, এতিয়া দেখা যোৰ ন, নিশ্চয় দেখাম দিয়ক। চাদৰখন দিবাচোন কণিকা, এই এতিয়া যে দেখাইছিলোঁ, নিশ্চয় দেখাম দিয়ক। এয়া চাওক, এযোৰ 2000ত আপোনালোকে লাভ কৰিব। যথেষ্ট ধুনীয়াকৈ ময়ূৰ আৰু জাপি বুটা দিয়া হৈছে। আপোনালোকৰ ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব হৈছে। আৰু বাইদেউ এগৰাকীয়ে কমেণ্ট কৰিলে আগৰ দেখুৱাযোৰ এবাৰ দেখাবলৈ, তেখেতে চাগে স্ক্ৰীনশ্বটটো ল'ব নহয়। এয়া চাওক বাইদেউ, এইটো এইযোৰাটোৱে দেখাইছিলোঁ অলপ আগতে, 2800ৰ। আপোনাৰ লাইফ ষ্টাইল একো ভাল লাগিছে, ধন্যবাদ। কাপোৰবোৰ খুব ধুনীয়া দিছে, থেংক ইউ। আৰু এতিয়া পিংক কালাৰৰ বুটা দি চাইছিলোঁ কেনেকুৱানো লাগে। আৰু সচৰাচৰ ৰিহা যোৰাবিলাকত গুলপীয়া বুটা দিয়া নহয়, কিন্তু আমি চাইছিলোঁ যে গুলপীয়া বুটা দিলে কেনেকুৱা লাগিব। আৰু ৰিহা যোৰাত সচৰাচৰ সেউজীয়া, ৰঙা, ক'লা এইবিলাক বুটাই চলে, কিন্তু গুলপীয়া ময়ূৰ বুটা দি চাইছিলোঁ, খুব ধুনীয়া লাগিছে চাওকচোন। অলপ আনকমন লাগিছে, সেউজীয়া আৰু ৰঙা নিদি সেউজীয়া আৰু আমি গুলপীয়া বুটা দিছোঁ। এয়া হৈছে কেচপাৰি দিয়া হৈছে, আৰু এইটো ময়ূৰ বুটা দিয়া হৈছে। এইযোৰ মিক্স টছৰ ৰিহা যোৰা, আৰু এই যোৰাটো কিন্তু আপোনালোকে আমাৰ পৰা 2000 টকাতে লাভ কৰিব। গুৱাহাটীত ব্ৰাঞ্চ আছেনে লিখিছে, হয় আছে বাইদেউ। আৰু মেখেলাখনতো ওপৰলৈকে বুটা থাকিব চাওকচোন। এইখন হৈছে মেখেলা, মেখেলাখনতো খুব ধুনীয়াকৈ বুটা বচা হৈছে, ওপৰলৈকে মানে কঁকালৰ ওচৰলৈকে বুটা থাকিব। এইটো ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বটটো লৈ আমাৰ হোৱাটছএপত মেছেজ কৰি দিব, আৰু সোনকালে মেছেজ কৰিব, কাৰণ বেছি দেৰি হ'লে কালেকশ্যনবিলাক অনলাইন বুকিং হয়, গতিকে বেলেগে লৈ ল'বও পাৰে। তেতিয়া আকৌ আমি ছেম ডিজাইনৰ নাথাকিলে কেইদিনমানৰ পাছতহে দিব পাৰিম। এইটো চাওক, ৰেড আৰু ব্লু কালাৰ ময়ূৰ বুটা দিয়া হৈছে, তাত পিংক কালাৰ দিয়া হৈছিল, আৰু তলৰখিনি কেচ পাৰি দিয়া হৈছে। খুব ধুনীয়া হয়, কোৱালিটি ভাল পাব আপোনালোকে, 2000ত লাভ কৰিব মিক্স টছৰ ৰিহা যোৰা। তাৰপাছত মই বোৱা কাপোৰখিনি ৰাখিছোঁ আপোনালোকৰ কাৰণে, দেখাম। প্ৰথমতে টছৰ কালেকশ্যনটোৱে দেখাই লওঁ। আৰু এয়া এখন মেখেলা, এইখন ওপৰলৈকে বুটা বচা আছে, এইটো এখন মেখেলা হৈছে। এতিয়া আমাৰ সচৰাচৰ ৰিহা যোৰাবিলাক দেখা যায় যে মানে কি, জাপি ডিজাইনটো বেছিকৈ চলে, কেচপাৰি আৰু জাপি, গতিকে জাপি ডিজাইনত গ্ৰীণ আৰু ৰেড কালাৰ জাপি কেচপাৰিত এযোৰ মই দেখাব লৈছোঁ। ধুনীয়া লাগিছে কাপোৰবোৰ দিছে, থেংক ইউ। নুনি গাড়ী দিয়া কেঁচাপাতৰ চাদৰ টছৰ মেখেলা দিবচোন দিছে, নুনি গাড়ী দিয়া কেঁচাপাতৰ চাদৰ আৰু টছৰ মেখেলা মই ৰাখিছোঁ, কিন্তু মেখেলাকেইখনত লগোৱা হোৱা নাই, কাইলৈমান হৈ যাব বাইদেউ। এক ৰঙৰ দেখাবচোন দিছে, হয় নিশ্চয়, এইটো এটা আছে, এইটো খুব ধুনীয়া কেচপাৰি ৰেড বুটা থকা, জাপি থকা, এইযোৰ আপোনালোকে 2000 টকাত লাভ কৰিব, লগত থাকিব মেখেলা। এইখন মেখেলা ওপৰলৈকে বুটা থাকিব চাওকচোন। বিশেষকৈ আমাৰ ৰিহা যোৰাটো সকলো কামতে দৰকাৰ, সকলো ঠাইতে পিন্ধি যাবলৈ ভাল লাগে, বিয়া বাৰু সকলো সকামতে পিন্ধি যোৱাও হয়, গতিকে আপোনালোকে পিন্ধি যাব পাৰে, চিম্পুল হয়, ভাল লাগে। ধুনীয়া লাগিছে কাপোৰবোৰ দিছে, ধন্যবাদ। আৰু এইটো মগৰ বুটা দিয়া হৈছে, গ্ৰীণ আৰু ৰেড কালাৰ, এইটো চাওক কেচপাৰি খুব ধুনীয়াকৈ বুটা বচা হৈছে, এইযোৰ আপোনালোকে 2000 টকাত লাভ কৰিব। এইটো দুটা কাষত এনেকৈ বুটা থাকিব, বুটা থাকিব আৰু পাৰি থাকিব, পতি নাথাকে, ধুনীয়া কাপোৰ দিছে, থেংক ইউ। আৰু লগত থাকিব মেখেলা, এইখন হৈছে মেখেলা, মেখেলাখন ওপৰলৈকে বুটা থাকিব, আৰু ইয়াতে ব্লাউজ পিচবিলাক নাথাকে, মই জনাই দিছোঁ আপোনালোকক। আজি ফাৰ্ষ্ট টাইম চাইছোঁ দিছে, ধন্যবাদ। ধুনীয়া লাগিছে কাপোৰবোৰ, এইযোৰৰ লগত ব্লাউজ পিচ নাই নেকি দিছে, নাই বাইদেউ, ৰিহা যোৰাৰ লগত ব্লাউজ পিচটো বোৱা নহয়, ব্লাউজ পিচটো আমাৰ লগত থাকিব, ছিংগুলকৈ আপোনালোকে ক্ৰয় কৰিব লাগিব, নাইবা কালাৰিং ব্লাউজ পিচ পিন্ধিব পাৰে পাছত নি। আৰু এইযোৰ আছে 2000 টকাৰ, গোলাপ ফুল ডিজাইন আৰু পাত দুখন আৰু এপাহ গোলাপ ফুল ডিজাইন দিয়া আছে, এইযোৰ আপোনালোকে 2000 টকাত লাভ কৰিব। যিহেতু আমাৰ দোকানৰ প্ৰত্যেকযোৰ কাপোৰ ফিক্স প্ৰাইচ হয়, গতিকে আমি মানে সঠিক দামটোৱে আমি মাৰোঁ, গতিকে আপোনালোকে সঠিক দামতে ল'ব পাৰিব, মাত্ৰ 2000 টকা। আৰু যদি আপোনালোকে চেলিং কৰিবৰ কাৰণে বা ব্যৱসায় কৰিবৰ কাৰণে বা এনেকৈ ৰিহা যোৰা বেছিকৈ ল'ব বিচাৰে, তেতিয়াহ'লে আমাৰ লগত যোগাযোগ কৰিব, আমি আপোনালোকক হ'লচেল প্ৰাইজত দিম, কিন্তু শ্বিপিং চাৰ্জটো নিজৰ ফালৰ পৰা তেতিয়া দিব লাগিব। আৰু এয়া চাওক, এয়া হৈছে মেখেলা, খুব ধুনীয়া এনেকৈ বুটা বচা থাকিব, এইযোৰ আপোনালোকে 2000 টকাত লাভ কৰিব।
नेक्स्ट देखा आसो आरु एटा धुनिया कलर मगर बुटा ब्लू एंड रेड कलर बुटा आसे मगर बुटा खूब धुनिया बहुते कलका बुटा बुलियो कय एजु सा 2000 टका लाभ करিব एतु बुटा तो केसपारी एखन आसे सादर एतुटा आसाउ पाडी आसे रंगा रंगा आरो मेखला आसे मेखला खन दिया वा फर्स्ट आइसु दिसे हाय थैंक यू कपूरपुर साय ভাল লাগে দিছে অখেক ধন্যবাদ পাইলে আপোনালোকে সকলোয়ে শেয়ার কৰি দিব এবাৰ এবাৰ আৰু এখন আছে মেখেলা ওপৰ লৈকে বুটা আছে আজি ৰিহা জুৰা মই একে জুৰা দেখালো ইয়াৰ ভিতৰত আপোনালোকৰ যদি পছন্দ হৈছে WhatsApp ত যোগাযোগ কৰিব নেক্সট মই আপোনালোক 1000 ৰ কাপোৰ কেজু দেখাইলো দিয়া অখেক জু 1000 টকাৰ মেখেলা চাদৰ মই কেজুমান দেখাইলো জাজৰি পাটৰ জুৰা আৰু হোৱাইট কালৰ আৰু একে জু দেখাই মই আপোনালোকক পিয়ৰ পাটৰ মেখেলা চাদৰ বুয়া মেখেলা চাদৰ বিলাক দেখাম खूब धुनिया है एखन साउक्सुन सादर आरो एनेके व्हाइट कलरत कपूर बहुते बिचाय थके व्हाइट कलरत एनेके बुटा बसा थकिबो साउक्सुन एतु खूब धुनिया जाजरी पाटर जुरा मात्र आपनलके आमार डियामो सिल्क हाउसर 1000 टकात क्रय करিবো পাইবো कपूरबुर ভাল লাগিছে আপনার দোকানখন কোত আছে বাৰু দিছে ছায়া কলিতা হয় আমার দোকানখন আছে মঙ্গলদৈ টাউনত দৰং ডিস্ট্ৰিক্টৰ মঙ্গলদৈ টাউনৰ সিগদার মার্কেটত আছে সেকেন্ড ফ্লোৰত আৰু দোকানখনৰ নাম হৈছে ডিয়ামো সিল্ক হাউস আৰু বৰ্তমান সময়ত আমাৰ দোকান বুলি কবলৈ আমাৰ লগত বহুত মহিলা জড়িত হৈ পৰিছে অকল ডিয়ামো মেখেলা চাদৰ ডিয়ামো সিল্ক হাউসটো অকল মোৰ বুলিয়ে কব নোৱাৰিম এতিয়া কাৰণ আমাৰ লগত বহুত মহিলা জড়িত হৈ গৈছে প্ৰায় 97 গৰাকী আৰু 97 গৰাকী মহিলাই আমাৰ অসমৰ বিভিন্ন জিলাত তেখেতে ডিয়ামো সিল্ক হাউস খুলিছে নিজৰ নিজৰ মানে অঞ্চলত গতিকে আমাৰ বিভিন্ন জিলাত আপোনালোকে এখন জিলাত 4-5টাকে ডিয়ামোৰ প্ৰতিষ্ঠান পাব গতিকে আপোনালোকে নিজে গৈও সেই প্ৰতিষ্ঠানবিলাকত চাব পাৰিব আৰু ইয়াতে আপোনালোকে আমাৰ অৰ্থত খাখাবিলাকত সকলো ঠাইৰ খাখাবিলাকতে গৈ নিজে কাপোৰবিলাক ক্ৰয় কৰিব পাৰিব চাই নাইবা অনলাইন পেমেণ্ট কৰিও ল'ব পাৰিব এয়া চাওক ছাইড পটি আছে আৰু এয়া হৈছে ব্লাউজ পিচটো গোটেই গাত বুটা থাকিব আৰু খুব ধুনীয়া হয় এটো আসলে বহুতে কেসাপাত বুলিও কয় কিন্তু জাজৰিপাত বুলিয়ে কোৱা হয় জাজৰিপাতৰ জোৰা পার্পল আৰু গোল্ডেন বুটা আছে মাত্ৰ 1000 নেক্সট দেখাই আছো এটো এটা খুব ধুনীয়া সাকচন এটো এই জোৰাটো আপোনালোকে 1000 টকাতে লাভ কৰিব বহুত আহল বহল দেখিছে সাদৰ বহুত আহল বহল ইয়াতে এনেকে ব্লেক আৰু গোল্ডেন গুণাৰ কাম কৰা আছে ব্লেক বুটা মাত্ৰ 1000ত আপোনালোকে লাভ কৰিব হোলসেল কিমান দিব দিছে হিমাশ্রী দাস হয় বাইদেউ হোলসেলটো ইয়াতে মই মানে অনলাইন লাইভ কৰি আছো যিহেতু সকলো চাই আছে গতিকে মই হোলসেল প্ৰাইচটো ইয়াতে জনাবলৈ অসুবিধা যিহেতু আমাৰ পৰা বহুত মহিলাই কাপোৰ লৈ সেলিং কৰি আছে ব্যৱহাৰ কৰি আছে গতিকে হোলসেল প্ৰাইচত ল'ব হলে আপোনালোকে ইনবক্সত মেছেজ কৰিব নেক্সট আৰু ইয়াৰ লগতে মেখেলা আছে ব্লাউজ পিচটো গোটেই গাত বুটা থাকিব আপোনালোকে মাত্ৰ 1000 টকা লাভ কৰিব হাজু ব্ৰাঞ্চৰ ফোন নাম্বাৰ দিবচোন দিছে নিশ্চয় দিম আপোনালোকে আমাৰ 8822844768 নাম্বাৰটোত মেছেজ কৰিব আমি দি দিম অমিন মই মোবাইল নাম্বাৰটো এখন কাগজত উলিয়াই দিয়াচোন ধুনীয়াকৈ বুকিং নাম্বাৰ বুলি 8822844768 নাম্বাৰটো এইটো দিব ভাল হয় আৰু এয়া চাওক ধুনীয়া লাগিছে বা দিছে ধন্যবাদ আৰু মাইনা নাম দিছে চ' বিউটিফুল বা দিছে থেংক ইউ এয়া চাওক এযোৰ খুব ধুনীয়া ৰেড বুটা আৰু গোল্ডেন গুণাৰ কাম কৰা আছে আৰু এই কাপোৰযোৰ যথেষ্ট আহল বহল পিন্ধিবলৈও ভাল পাব মাত্ৰ 1000 টকাত আপোনালোকে লাভ কৰিব আপোনাৰ মাত্ৰ আজি বেলেগ শুনি পাইছোঁ দিছে হয় আজি অলপ মানে এইকেইদিন অলপ অসুখ হৈ আছে অসুখ মানে মাত ভাঙিছে ঠাণ্ডা লাগি সেইকাৰণে মাত্ৰ অলপ বেলেগ দেখি শুনিছে আজি আৰু এয়া চাওক এইখন হৈছে মেখেলা লগতে ব্লাউজ পিচ আছে এইটো হৈছে ব্লাউজ পিচ আৰু ব্লাউজ পিচটো গোটেই গাত বুটা থাকিব লগতে ছাইড পটি থাকিব চাদৰখনৰ চ' বিউটিফুল লিখিছে থেংক ইউ বাইদেউ মিক্স পাটৰ হেভি যোৰা দেখাব লাগিছে মিক্স পাটৰ হেভি যোৰা আজি এভেইলেবল নাই বাইদেউ মানে বেছি কালাৰ নাই সেই হৈছে কাইলৈমান আহি পাব মই দেখাম কাইলৈ আৰু এইযোৰ পাৰ্পলত দেখাইছিলোঁ নেকি এইটো দেখাইছোঁ দিয়া আৰু গ্ৰীণত দেখাম আমি এতিয়া গ্ৰীণ কালাৰ এটা দেখাই আৰু আমি বেলেগ কালেকশ্যনো দেখাব আছে সোনকালে দেখাওঁ যাতে আপোনালোকৰ সোনকালে বেছি কাপোৰ দেখা পায় আৰু এইটো এটা গ্ৰীণ কালাৰ বুটা থকা জাজৰি পাটৰ যোৰা মাত্ৰ আপোনালোকে লাভ কৰিব 1000ত আৰু পিয়ৰ পাটৰ কালেকশ্যনো দেখাব আছে আপোনালোকক ৰেড যোৰ কেছ অন ডেলিভাৰী হ'ব নেকি বা মাজুলীত দিছে হয় মাজুলীত কেছ অন ডেলিভাৰী হ'ব পল্লৱী কোঁৱৰ এইখন চাওক এইখন চাদৰ
ग्रीन और गोल्डेन बुटा आसे लगत मेखेला आसे ब्लाउज पीस हेवी एखन मेखेला मेखेला हबो और ब्लाउज पीस हेवी ब्लाउज पीस तो हेवी थाकिबो एटु ब्लाउज पीस गोलाघाटर कोट आसे आपनार खाखा गोलाघाटर आपनार एटु होइसे गोलाघाट मेन टाउनर आसे 1200 टका रेसि कटन तो देखाइलो गोलाघाट मेन टाउनर आसे तारपिसत आपनार सरुपथार बरपथार बरकाठनी नुमलिगर बहुत केटाते होइ गयसे गोलाघाटत आर बुकाघाटत तेनेके ए आसे एसी कटन नुनिपाटार मास्टरस कुटा दिबो एकेबारे लाइट कलर बटल ग्रीन कलर मीना करा आरो ए कपड़जो आपनालके 1200 टका लाभ करিব 1200 खूब धुनिया होय कम्फर्टेबल हबो लगते मेखेलाखन आसे मेखेलाखन देखाम आरो ए 1200 टकार एसी कटनर कपुर बिलाकर ब्लाउज पीस बिलाक सिम्पल हबो पाचसालात कोट नहबो अनलाइन पेमेन्ट करि लबो लागিব खागरिका तालुकदार जुगाजुग करि आसु बादिसे ठीक आसे करিব আৰু লগত থাকিব এখন মেখেলা আৰু সাইড পটি আছে ব্লাউজ পিস সিম্পল থাকিব নেক্সট দেখাই আছো আৰু এটা কালার আৰু এটা আছে এসি কটন 1200 ৰ বহুত ভাল পায় সকলোৱে গতিকে 1200 ৰ মই কেজুমান বাছি লৈছো দেখাবলে এটো এটা খুব ধুনিয়া কালার চাওকচোন 1200 ৰ এসি কটন হাতে বোৱা হয় এনেকে মিনা আছে আৰু লগত থাকিব মেখেলা নাজিরাত পাম নে লিখছে হয় নাজিরাত পাব কেঁচা মুগা দেখাব দিছে নিশ্চয় এখন মেখেলা লগতে ব্লাউজ পিস আর সাইড পুটি আছে এ সাইড পুটি আর ব্লাউজ পিস হয়েছে নেক্সট দেখাইছো পিঙ্ক কালার 1200 এসি কটন এটু খুব ধুনিয়া কালার চাওকচুন 915 জন দর্শকে লাইভটো চাই আছে অশেষ ধন্যবাদ নবীন মই আপনার হোয়াটসঅ্যাপত এস এম এস করেছিল দিছে হয় হোয়াটসঅ্যাপত আমার যেহেতু আমার অনলাইন এসিস্টেন্ট কেজনে মোবাইল কেটা চলায় যদি রিপ্লাই দিয়া নাই আপনি কল করব মোর ফোন নাম্বারটো লৈ লব কল করে কথা পাতিব পাৰিব গোলাঘাটত আছে হয় এসাও খুব ধুনিয়া হয় এনেদরে সাইড পটি আছে কাপড়জোর এনেকে মিনা করা আছে গ্রিন কালার হোয়াইট কালারত আর কাপড়জোর খুবই ধুনিয়া হয় কালারটো ধুনিয়া হয় রানী পিঙ্ক কালার মাত্র 1200 টাকাত আপনাদেরকে ক্রয় করব পাইব ডিয়ামোরপরা ডিয়ামো ডাইরেক্ট আমার পরাও লব পাইব নাইবা আমার খাখা খাখার পরাও লব পাইব হইছে নেক্সট আপনার গ্রিন কালার এটা জোড়া দেখাম এটু 1200 হয় খুব ধুনিয়া এটু সব নলবাইট ক্যাশ অন ডেলিভারি হবনে দিছে হয় হব আর এ সব খুব ধুনিয়া হয় জুনু দলে ধন্যবাদ 75 স্টার সেন্ড করেছে আৰু এজোৰ এনেকা হোৱাইট কালাৰ হ'ব বুটাবিলাক ব্লেক মিনা কৰা থাকিব গোটেই গাত বুটা থাকিব খুব ধুনীয়া কালাৰ গ্ৰীণ কালাৰ কাপোৰযোৰ আপোনালোকে 1200 টকাতে ক্ৰয় কৰিব পাৰিব গ্ৰীণ কালাৰ ভাল লাগিছে দিছে ধন্যবাদ যতীনে দিছে ববীৰ বৰাই দিছে নগাঁও ক'ত পাম নগাঁৱত পাব আপোনালোকে ৰহা পাব পুৰণি গুদাম পাব আৰু নগাঁও মেইন টাউনত আমাৰ জনেল অফিচো আছে জনেল অফিচৰ পৰাও ল'ব পাৰিব হৈছে নেক্সট দেখাই আছো আপোনালোকক রানী বেবি পিঙ্ক কালার এটা জোড়া 1200 টকার খুব ধুনিয়া বেবি পিঙ্ক কালারটো ভাল লাগে গুনার কাম করা গুনা নহয় গুনার কালারত সুতার কাম করা মিনা করা হয়েছে ঘন ঘন বুটা আছে মাত্র 1200 টকাত লাভ করিব কল করেছিল রিসিভ নকলে দিছে হয় আকো এবার করি চাবসুন ভাই বা ভাল লাগিছে প্রথম চাইছো দিছে রেখামণি ডেকা থ্যাংক ইউ মৌসুমীও 75 স্টার সেন্ড করেছে থ্যাংক ইউ দুলিয়াজানত পাম নে বা দিছে দীপজ্যোতিয়ে নিশ্চয় পাব জাজরি পাটযোৰ মই লম হোয়াইটত পার্পলযোৰ ন নির্মালী নয়নত্রা হোয়াটসঅ্যাপত আমার কোনযোৰ কাপড় লয় মেসেজ কৰকচোন যদি অনলাইন পেমেন্ট কৰিবলৈ পাৰে অনলাইন পেমেন্ট কৰি দিব যদি অনলাইন পেমেন্ট কৰিবলৈ অসুবিধা হয় তেতিয়াহলে আপোনালোকে ক্যাশ অন ডেলিভারি লব পাৰিব কোন ঠাই হয় জনাই দিব আমি সেই ঠাইৰ সাব ব্রাঞ্চৰ মোবাইল নাম্বাৰ দিম তাতে ফোন কৰি আপোনালোকে বুকিং কৰিব পাৰিব আৰু ক্যাশ অন ডেলিভারি হ'ব এযোৰ আকাশী রঙত এনেকে রঙা আৰু কলা বুটা আছে খুব ধুনিয়া হয় 1200 এসি কটন মেখেলা চাদৰ এখন চাদৰ আৰু লগত থাকিব মেখেলা আৰু ব্লাউজ পিস আছে এখন আছে মেখেলা সাইড পটি ব্লাউজ পিস আছে এখন মেখেলা ব্লাউজ পিস সাইড পটি কাপোৰবোৰ ভাল লাগিছে নাইস কালেকশ্যন দিছে সকলোৱে ধন্যবাদ হৈছে কি দেখুৱা আছিলে নাই হোৱা নেকি এইটো এটা আছে পিঙ্ক বেবি পিঙ্ক কালার আর এটা দেখাম গ্রিন কালার বুটা আছে অলপ পাতল পাতলকে বুটা আছে
এজোৰ 1200 টকাৰ বেবি পিংক কালাৰটো বহুত বিচাৰি থাকে খৰু পঠাৰ দোকানখন নাম ডিয়ামো সিল্ক হাউছ হ'ব জৰহাট পাম নেৰিছে জৰহাটত পাব এসব আৰু আমাৰ জৰহাট চহৰৰ জেল ৰোডত আমাৰ জনেল অফিচো আছে জৰহাট জনেল অফিচ তাৰ পৰা আপোনালোকে হোলসেলত মেখেলা চাদৰ কাপোৰ ল'ব পাৰিব ৰিসেলাৰ হোলসেলাৰ সকলোৱে তাৰ লগত যোগাযোগ কৰিব ফোন নম্বৰ লৈ ল'ব আৰু বহুত মহিলাই মানে যোগাযোগ কৰি ভাল পাইছে ব্যৱসায় আৰম্ভ কৰি দিছে বহুত মহিলাই জৰহাটৰ জৰহাট জেল ৰোডত পংকজ বৰুৱা দাদাই লৈছে জনেল অফিচটো তেখেতৰ শ্ব'ৰুমত যাব পাৰিব আপোনালোকে ডিয়ামো সিল্ক হাউছত নেক্সট আপোনালোকে নগাঁৱত যদি আছে নগাঁও টাউনত নিবেদিতা দাসৰ লগত যোগাযোগ কৰিব পাৰিব জনেল অফিচ চলাই আছে আৰু তেখেতৰ পৰাও হোলচেলত কাপোৰবিলাক আমাৰ দামতে ল'ব পাৰিব আৰু আপোনালোকে ডিগবয় মঞ্জুলা ৰাজকোঁৱৰ তিনিচুকীয়া জিলাৰ ডিব্ৰুগড়ৰ ওচৰে পাঁজৰে সেইখিনি তিনিচুকীয়া ডিগবয়ৰ মঞ্জুলা ৰাজকোঁৱৰ বাইদেউৰ ফোন নম্বৰ লৈ আপোনালোকে হোলচেলত মেখেলা চাদৰ ল'বলৈ হ'লে ক্ৰয় কৰিব হ'লে তাতে পাব নাইবা নিজৰ কাৰণে ল'লেও বহুতখিনি ষ্টক পিয়ৰ পাটৰ পৰা আদি কৰি টছ সকলো ধৰণৰ কালেকশ্যন আমাৰ ডিয়ামৰ দৰে পাব আৰু এটা আছে গুৱাহাটীৰ আপোনাৰ কামৰূপ ডিষ্ট্ৰিক্টত নৰ্থ গুৱাহাটীত নৰ্থ গুৱাহাটী আমিনগাঁৱত আপোনালোকে ডিয়ামৰ মেখেলা চাদল মানে হোলচেল প্ৰাইজত পাব আৰু আপোনালোকে জনেল অফিচৰ লগত যোগাযোগ কৰি ল'ব পাৰে ৰিচেলিং বা হোলচেলৰ কাৰণে ল'বলৈ হ'লে আৰু ডাইৰেক্ট কাপোৰ ল'বলৈ অকলে আপোনাৰ নিজৰ কাৰণে ল'বলৈ বিচাৰিলেও ল'ব পাৰিব এখন মেখেলা এইটো খুব ধুনীয়া হয় এইটো নতুন ডিজাইনৰ হয়নে এখন মেখেলা চাদৰখন দেখা দিছোঁ এখন চাদৰ এইটো নতুন ডিজাইন লতা আৰু বুটা অলপ দীঘলকৈ লতা ডিজাইনটো দিয়া হৈছে আৰু এইযোৰ হৈছে কি এচি কটনে হয় অলপ ডাঠকৈ বোৱা হৈছে 1500 1500 টকাত লাভ কৰিব এই ডিজাইনটো অলপ লতাটো অলপ দীঘল কৰা হৈছে ইয়াতে বুটাটোত 1500 ছাইড পটি আছে ব্লাউজ পিচ চিম্পল ৰঙা ৰঙৰ পাটৰ হেভিযোৰা দেখাব দিছে হয় ৰঙা ৰঙৰ আছে জানো হেভিযোৰা পাটৰ ছেট মই চাই আছোঁ বাৰু বাইদেউ এইটো এটা আছে এইটো পিংক কালাৰৰ লতা ডিজাইন আছে এইযোৰ আপোনালোকে ল'ব পাৰিব নাম্বাৰ দিয়ক যোৰহাটৰ দিছে হয় হোৱাটছএপত মেছেজ কৰি দিব দি দিম গোৱালপাৰাটো পাব ফোন নাম্বাৰ গোৱালপাৰাও ল'ব পাৰিব গোৱালপাৰাটো আমাৰ শাখা আছে আৰু এয়া এইযোৰ গ্ৰীণ কালাৰ বুটা লতা পিংক আৰু এইযোৰ কাপোৰ আপোনালোকে লাভ কৰিব আমাৰ পৰা মাত্ৰ 1500 টকাত এচি কটন লগত মেখেলা আছে ব্লাউজ পিচ চিম্পল ছাইডত থকা চিলভাৰযোৰ দেখাব দিছে নিশ্চয় দেখাম এতিয়া মই পিয়ৰ পাট দেখাম তাৰপিছত আৰু মেখেলা চাদৰবিলাক দেখাই থাকিম এতিয়া আৰু দুটামান কালাৰ আছে এনেকুৱা একে একে ডিজাইনৰ বিভিন্ন কালাৰ বনোৱা হৈছে কালাৰকেইটা কি কি বনোৱা হৈছে দেখাই দিছোঁ স্কাই ব্লুত ব্লেক বুটা লতা দিয়া হৈছে এইযোৰো ল'ব পাৰিব আপোনালোকে ইয়াৰ মূল্য হৈছে মাত্ৰ 1500 এই চব খুব ধুনীয়া হয় নুনি পাটত মাষ্টাৰাইজ দি বোৱা হৈছে এখন চাদৰ লগতে আছে মেখেলা গ্ৰুপত নাম্বাৰটো নিদিলে দিছে হয় নিশ্চয় দিম দিয়ক মৰিগাঁৱত পাম নেদিছে হয় মৰিগাঁৱত পাব মৰিগাঁও আপোনাৰ গেৰুৱা মৰিগাঁও ভকতগাঁও নেলি আৰু মৰিগাঁও টাউনত আমাৰ শাখা আছে তাৰপৰাও ল'ব পাৰিব আৰু অনলাইন পে'মেণ্ট কৰিও ল'ব পাৰিব এয়া চাওক এইটো এটা আছে খুব ধুনীয়া এইটো এনেকৈ বুটা বচা আছে পিংক কালাৰ লাইট কালাৰ হয় আৰু লগত আছে মেখেলা মেখেলাখন দিয়া এই কাপোৰযোৰ আপোনালোকে 1500 লাভ কৰিব মাজুলীত ডেলিভাৰী হ'ব হাই বা আপোনাৰ ভালনে দিছে হয় মই আছোঁ আৰু যেনে তেনে ভালে আছোঁ বাৰু এইখন মেখেলা ফোন নাম্বাৰ আপোনালোকে ল'ব পাৰিব হোৱাটছএপত মেছেজ কৰিব আমাৰ আমাৰ হোৱাটছএপ নাম্বাৰটো এইটো হৈছিলে ন আমাৰ ফোন নাম্বাৰ আপোনালোকক দিছোঁ লৈ লওকচোন এইটো ওপৰতো যে এই ফোন নাম্বাৰটো 8882847 68 ওপৰৰ ফোন নাম্বাৰটো আপোনালোকে এযোৰ কাপোৰ বা দুযোৰ কাপোৰ যদি ক্ৰয় কৰিব বিচাৰে ৰিটেইলৰ কাৰণে ল'ব পাৰিব মানে নিজৰ কাৰণে যদি কাপোৰ এযোৰ দুযোৰ ক্ৰয় কৰে তেতিয়াহ'লে 8882847 68 নাম্বাৰটোত মেছেজ কৰিব আপোনালোকে স্ক্ৰীনশ্বট দিব নাইবা কল কৰি যিকোনো প্ৰকাৰে আপোনালোকে কাপোৰ বুকিং কৰিব আৰু ব্ৰাঞ্চবিলাকৰ আমাৰ ক'ত ক'ত ব্ৰাঞ্চ আছে তাৰ আপোনালোকে যদি অনলাইন ল'ব নোৱাৰে তেতিয়াহ'লে ব্ৰাঞ্চবিলাকৰ নাম্বাৰ ল'বলৈ হ'লে আপোনালোকে 8882847 68 নাম্বাৰটোত কল কৰিব আৰু তলত যে এইটো দিলোঁ ফৰ হোলচেল আৰু ৰিচেল বুকিং ৰিচেলাৰ আৰু হোলচেলাৰ যিসকলে মানে ব্যৱসায় কৰি আছে বহুতৰ কিছুমানৰ দোকান আছে কিছুমানে নিজৰ গাঁৱত কাপোৰ ষ্টক কৰি লৈ বিক্ৰী কৰে কিছুমানে মানে অনলাইন ৰিচেলিং কৰে কাপোৰৰ ফটো লৈ বিক্ৰী কৰে এনেকৈ কাপোৰৰ পিকচাৰ দেখায় তেনেকুৱা যদি আপোনালোকে আগ্ৰহী বা
कपूर जो होलसेल लब विचारे तलर नम्बर तो जोाजोग 9395377111 नम्बर अपना स्क्रीनशॉट मार पे राखी थ तलर नम्बर तो होलसेल और रिसेलर कारण ऊपर तो अपना जिस दर्शक लाइफ तो चाहे तहतर कारण धुबुरी सालकुसा पामने लिखी से दुलुमणि सिंहा है पा नाम रूप तो पा आको एबार दिम शेष एटा आछे ग्रीन कलर एटो आपनालके 1500 लाभ करिबो खूब धुनिया है जोड़ा लगते आछे मेखेला साइड पुटी ब्लाउज पीस और साइड पुटी आछे सकलोरे फोन नम्बर बिलाक पाबो पाठशालात आमार खाखा हुआ नाय এতিয়ালৈ হ'ব মানে পাঠশালাৰ পৰা যদি কোনোবা আগ্ৰহী আমাৰ লগত যোগাযোগ কৰিলে হ'ল হৈছে সেটা আপোনাৰ এতিয়া এতিয়াই পিয়ৰ পাট কেইটা দেখাইলোঁ পিয়ৰ পাটৰ কালেকশ্যন কেইটা দেখাইলোঁ অলপ পিয়ৰ পাট এইটো চিল্ক মাৰ্ক আছে না চাচোন দেখাই দিয়া আগতে কাপোৰ পিয়ৰ পাটৰ মেখেলা চাদৰ যোৰা মই আপোনালোকক দেখাই দিছোঁ চিল্ক মাৰ্ক নাই চিল্ক মাৰ্কটো নাই দিয়া কৰা নাই सिल्क मार्क करा ना एटु पियोर आसाम सिल्क ना पियोर आसाम सिल्क खुवालकुसिर जितु पियोर आसाम सिल्क है कपार गुना यूज करा हुआ एटु कपार गुना बुली कोया है जितु खूब धुनिया आजिकालि बहुत चली आसे 15500 टका लाभ करिबो 15500 पियोर पाट है आमार जितु पियोर पाट সেইটো সকলোৱে ভাল পায় আৰু এয়া হৈছে চাইডপটি কপাৰ গুণা ব্যৱহাৰ কৰা হৈছে চাইডপটি আছে পিংক কালাৰ মিনা কৰা হৈছে এইকেইটা হৈছে চাইডপটি খুব ধুনীয়া কালাৰ আৰু আজিকালি বেছি ৰঙীনো নিপিন্ধে যিহেতু বিয়া বাৰু দেখা যায় এনেকৈ বহুতে ডিজাইন দি পেলাই বনাব দিয়ে গতিকে লাইট কালাৰ কিন্তু কাপোৰযোৰ বিৰাট গৰ্জিয়াছ হয় খুব ধুনীয়া হয় চাওকচোন এইটো হৈছে এনেকৈ মিনা কৰা থাকিব আৰু এয়া চাওক আৰু এয়া লতা গুণাৰ কাম কৰা হৈছে খুব ধুনীয়াকৈ এইটো যোৰা আৰু এইখিনি হৈছে এনেকৈ অলপ বেবি পিংক কিন্তু মোবাইলত আৰু বেবি পিংকটো অলপ আৰু লাইট কৰা লাইট কালাৰ এইটো এতিয়া আচল কালাৰটো উঠিছে এনেকুৱা হয় চাওকচোন খুব ধুনীয়া হয় কাপোৰযোৰ আৰু এইযোৰ আপোনালোকে নিজৰ বিয়া আহি আছে যদি বা ঘৰত বিয়া আছে যদি বুকিং কৰিব পাৰে 15500 15000 আপোনালোকে লাভ কৰিব 15500 টকাত খুব ধুনীয়া হয় আৰু লগত থাকিব মেখেলা এ চাওক পিন্ধিলে বহুত বেছি ধুনীয়া লাগিব এইখন হৈছে মেখেলা আৰু এয়া এনেদৰে মিনা কৰা আছে এইটোখিনি হয় এইখন মেখেলা মজা লিখিছে থেংক ইউ এ চাওক স্ক্ৰীনশ্বট লৈ ল'ব লগতে ব্লাউজ পিচটো দেখাব আছে আমাৰ এতিয়া ব্লাউজ পিচটো এইটো হৈছে ব্লাউজ পিচটো কালাৰিং হ'ব নগাঁৱত পাম নে দিছে হয় নগাঁৱত পাব পিয়ৰ পাটৰ কাপোৰ ল'বলৈ হ'লেও আপোনালোকে পাব সকলো ধৰণৰ কালেকশ্যন আমাৰ আগতে ব্ৰাঞ্চবিলাকত আমাৰ পিয়ৰ পাটৰ বহুত দৰ্শকে আমাক ফোন কৰে যে আপোনালোকৰ ব্ৰাঞ্চ অমুক ব্ৰাঞ্চটো নাম্বাৰটো দিয়কচোন যে আমি বিয়াৰ কাৰণে কাপোৰ ল'ব বিচাৰোঁ বুলি কয় গতিকে তেতিয়া আমাৰ অলপ অসুবিধা হয় কাৰণ পিয়ৰ পাটৰ কাপোৰ বা পিয়ৰ টচৰ কাপোৰ সকলো ব্ৰাঞ্চতে ৰখোৱাটো সম্ভৱ নহয় কাৰণ আমাৰ ডিয়ামৰ শাখা বহুত ভিতৰ গাঁও অঞ্চলতো আছে যিবিলাক অঞ্চলত নেকি পিয়ৰ পাটৰ কালেকশ্যন যদি বেছিকৈ ৰখাই থৈ দিয়া হয় চেল নহয় গতিকে ঠাই অনুসৰি তেনেকুৱা এটা অসুবিধা হৈছিল আৰু তাৰোপৰি কি হৈছিল আমাৰ যিহেতু শাখাটো ল'বলৈ বহুত মহিলা আগ্ৰহী আছিল গতিকে যিসকল মহিলাৰ দোকান নাছিল দোকান নথকা স্বত্তেও আমি ঘৰতে ষ্টক ৰাখিম বুলি কোৱা ৰাখি ব্যৱসায় কৰিম বুলি কোৱাৰ কাৰণে আমি দি দিছিলোঁ তেখেতসকলক গতিকে বহুত মহিলাই তেনেকৈ প্ৰথমৰ পৰা আমাৰ মানে তেনেকুৱাই হৈছিল কিন্তু এতিয়া আপোনালোকৰ আশীৰ্বাদ আৰু সহযোগৰ কাৰণে সকলো প্ৰায়বিলাক শাখাই আমাৰ এখন এখন সৰু সুৰাকৈ বিপণী খুলিবলৈ মানে এটা এটা প্ৰতিষ্ঠান খুলিবলৈ সক্ষম হৈছে এইখিনিতে আপোনালোকক সকলোকে মই একেবাৰে ধন্যবাদ জনাব লাগিব কাৰণ আপোনালোকে আঁকোৱালি নল'লে ব্ৰাঞ্চবিলাক ইমান দিন চাগে এক বছৰ পাৰ হৈ গৈছে নচলিল হয় বা তেখেতসকলেও ধুনীয়াকৈ ব্যৱসায় আৰম্ভ কৰিব নোৱাৰিলে হয় কিন্তু এতিয়া আমি ভাবিলোঁ যে আপোনালোকে যিহেতু ইমান সহায় সহযোগিতা কৰিছে আমাৰ ব্ৰাঞ্চবিলাকৰ পৰা কাপোৰ লৈছে ডেইলি আপোনালোকে লৈ যায় মই যেনেকৈ কওঁ আমাৰ ডিয়ামৰ শাখা অমুক ঠাইত আছে বুলি কোৱাৰ লগে লগে আপোনালোকে সেই নাম্বাৰটো লৈ পেলাই যে যায় তাৰ কাৰণে ভাল লাগিল আৰু আপোনালোকে অসুবিধা পাই আছিলে যে বিয়াৰ মেখেলা চাদৰ কিনিব হ'লে আমাৰ মংগলদৈ আহিব লাগে ব্ৰাঞ্চবিলাকত গ'লে সকলো ধৰণৰ মেখেলা চাদৰ পিয়ৰ পাটৰ বা পিয়ৰ টচৰ কালেকশ্যন গোটেইখিনি নাপায়
সেইকাৰণে আমি আপোনালোকৰ কাৰণে আমি এখন এখন জিলাত এটা এটা জনেল অফিচ দিছোঁ, যিটো জনেল অফিচত নেকি আপোনালোকে ডিয়ামৰ সমানেই কাপোৰ পাব। ডিয়ামত যেনেকৈ আপোনালোকে সকলো কালেকশ্যন পায়, পিয়ৰ পাটৰ বা পিয়ৰ টছৰ সকলোখিনি কালেকশ্যন বেছিকৈ এভেইলেবল থাকিব, যাতে আপোনালোকে ক্ৰয় কৰিব পাৰে নিজৰ সুবিধাৰ্থে। বিয়াৰ বজাৰ বা মানে নিমানদানৰ কাৰণে সকলো ধৰণৰ কাপোৰ পায়, সেইকাৰণে আমি এই ব্যৱস্থাটো হাতত লৈছোঁ। গতিকে আপোনালোকে জনেলবিলাকত যাব আৰু কালেকশ্যনবিলাক চাব পাৰিব বিয়াৰ কাৰণেও। আৰু এয়া চাওক, এয়া এযোৰ পিয়ৰ পাটৰ হয় আৰু এযোৰ ল'ব পাৰিব আপোনালোকে, অলপ লাইট মুগা কালাৰ ছাইড পটি আৰু কালাৰটো পেৰট গ্ৰীণ হয়। এইটো চাওক, তলত দি দিয়া, ৰাখি দিয়া, মেখেলাখন দি দিয়া ওপৰতে। এইটো হৈছে এইখন হৈছে মেখেলা, খুব ধুনীয়া কালাৰ। প্ৰাইচটো 8200, 8200 টকাত ল'ব পাৰিব। অলপ মেহেন্দি কালাৰ দেই, মেহেন্দি টাইপ, মেহে পূৰা গ্ৰীণো নহয়, দুটা কালাৰ ন, হালধীয়া আৰু এইটো চাওক, খুটাটো মই দেখা দিছোঁ, পেৰট গ্ৰীণ আৰু য়েল্ল' কালাৰ দি বোৱা হয়, গতিকে ডুৱেল কালাৰ হয় এযোৰ পিয়ৰ পাটৰ যোৰা, খুব ধুনীয়া হয়। ব্লাউজটো মুগা হয়, 8200, 8200 টকাত লাভ কৰিব এইটো ব্লাউজ পিচ। তাৰমানে এই ডিজাইনটো চিম্পল হয়, অলপ ইমান হেভি নহয়, সেইকাৰণে এইটো 8200 লাভ কৰিব। এয়া হৈছে ব্লাউজ পিচ, স্ক্ৰীনশ্বট লৈ ল'ব আপোনালোকে, যিহেতু পিয়ৰ পাটৰ কাপোৰ গতিকে ভালদৰে স্ক্ৰীনশ্বটটো লৈ ৰাখিব। গোৱালপাৰাটো পাব আপোনালোকে, গোৱালপাৰাত আপোনালোকে টাউনতো পাব, দুধনৈ আৰু আছে, আৰু এটা আছে ধূপধৰা। এইটো আছে পিয়ৰ পাটৰ যোৰা, লেভেণ্ডাৰ কালাৰ, পূৰা পাৰ্পল নহয়, লেভেণ্ডাৰ কালাৰ, খুব ধুনীয়া ছাইড পটি, আৰু এইখন হৈছে চাদৰ, চাওক খুব ধুনীয়া কালাৰটো। আৰু মই ইয়াৰে হেৰিটো দেখাই দিছোঁ, ৰ'ব, মীনা কৰাবিলাক এয়া চাওক, সৰু সৰু মীনা কৰা, তাক ওলাই যাব যে, এইবিলাক এনেকৈ মীনা কৰা আছে। এইটো যোৰা আপোনালোকে ল'ব পাৰে আৰু লগত থাকিব মেখেলা, এনেকৈ ৰাখি দিয়ে। প্ৰাইচটো চাওক, 8200, 8200 টকাত এইটো যোৰাও লাভ কৰিব। চাওক এইখন মেখেলা, এইটো লেভেণ্ডাৰ কালাৰটো খুব বেছি চলি থাকে, 8200, যথেষ্ট ধুনীয়া হয়, আৰু লগতে ব্লাউজ পিচ আছে। এইটো হৈছে ব্লাউজ পিচ, এটা ছাইড পটি থাকিব, আহল বহলেই হ'ব ব্লাউজ পিচটো। এইটো 8200 পিয়ৰ পাটৰ মেখেলা চাদৰ যোৰা, যিহেতু আঘোণৰ মাহ অহাৰ লগে লগে আমাৰ বিয়া বাৰুবিলাক বেছিকৈ হয়, গতিকে এইকেইদিন দোকানতো ভিৰ হৈ আছে বিয়াৰ কাৰণে, বহুত দূৰ দূৰণিৰ পৰা বিয়াৰ কাপ মানে দৰা কইনাৰ সাজ মানৰ কাপোৰ ল'বলৈ আহি আছে। গতিকে লাইভ যিসকলে আহিব নোৱাৰে তেখেতসকলৰ কাৰণে মই অনলাইন লাইভ কৰিয়ে দেখাই দিছোঁ, যাতে সকলোৱে অনলাইন বুকিং কৰিও ল'বলৈ সুবিধা পায় সেইটোৰ কাৰণে। আৰু এইটো এটা মচুৰ ৰঙৰ হয় চাদৰখন, পাতল মচুৰ ৰং, মোবাইলটোত অলপ আপোনালোকে আচল কালাৰটো দেখাব নাপাব পাৰে, আৰু এইটো আচলটো হৈছে ৰাণী পিংক। আৰু এনেদৰে বুটা বছা চাদৰখনৰ মাজত সৰু সৰু বুটা দিয়া হৈছে, আৰু এইখিনিত এনেকৈ অলপ মিডিয়াম বুটা দিয়া হৈছে, আৰু এয়া হৈছে ছাইড পাৰি, ৰাণী পিংক কালাৰ ছাইড পাৰি, আৰু লগত থাকিব এখন মেখেলা। প্ৰাইচটো চোৱা, 7400, 7400 টকাত লাভ কৰিব পিয়ৰ পাটৰ এটা যোৰা, খুব ধুনীয়া ৰাণী পিংক কালাৰ ব্লাউজ পিচ। এইটো চাওক, 7400, ব্লাউজ আৰু ছাইড পটি আৰু আচলৰ কালাৰ ছেম হ'ব। আৰু এটা লেভেণ্ডাৰ কালাৰ দেখাম, কম ফুলৰ দেখাবচোন, পিয়ৰ পাট দিছে, হয় কম ফুলৰে হয় বাইদেউ এইবিলাক, মই পিয়ৰ পাটৰ আৰু তিনিটামান যোৰা দেখাই আৰু শ্লেপ কটন ডাইট নুনি এইবিলাক দেখাম। এইটো এটা আছে, খুব ধুনীয়া হয়, চাওকচোন দিয়া, খুলি দিয়া, লেভেণ্ডাৰ কালাৰে হ'ব। আৰু এইখন চাদৰ দেখনে, উল্টা কৰা, কাক মাৰিব দিয়া হৈছে, এইখন চাদৰ খুব ধুনীয়া লেভেণ্ডাৰ কালাৰ, চাওকচোন কোনে মাৰিছিল, এয়া চাওক ক'ত আছে, 90, ছেভেন থাউজেণ্ড ফাইভ হাণ্ড্ৰেডত লাভ কৰিব। আৰু লগত আছে মেখেলা লেভেণ্ডাৰ কালাৰ, গুণাৰ কাম কৰা আৰু খুব ধুনীয়া, চাওকচোন আৰু এয়া হৈছে ব্লাউজ পিচ, ব্লাউজ পিচ আছে আৰু এইখন হৈছে মেখেলা, খুব ধুনীয়া বেবি পিংক আৰু গ্ৰীণ কালাৰ বুটা আছে, আৰু এইটো হৈছে ব্লাউজ পিচ। ব্লাউজ পিচটো অলপ খুলি দিয়াচোন দেখাই দিওঁ,
ब्लाउज तो हम हेवी ये ब्लाउज पीस खूब धुनिया रंगा रंगर हेवी जोड़ा देखा दी पासे ना प्रेस सूरा और एक कलर देखा यार प्राइस तो अलग मैं खेली मिली होता है रब मैं चाय पे जाना यू कलर तो चाहिए चाहिए प्राइस तो तेरे भल्के नतुन मानी जो कल पासे कारण दाम तो मरा हुआ ना भल्के चाहिए 7000 ठीक है 7400 आगर कपुर जो अलग भल्के मारे मारे एट 7400 है ना और ये बेबी पिंक कलर ये प्राइस तो आ 94 ये खूब धुनिया बेबी पिंक कलर भल लगे कपुर बुरी से थैंक यू ये बेबी पिंक कलर इने के बुटा बसा आ और लगत मेखला आसे सात हजार सात टकत लाभ 7700 बेबी पिंक कलर पियोर पाल 7700 खूब धुनिया कलर तो और लगत आसे मेखला ब्लाउज पीस साइड पटी और एया होइसे ब्लाउज पीस कि की करी आसे देखा लगे घर माइनर ऑनलाइन क्लास आसे और यह ब्लाउज पीस छाली विण कपुरजो लगे मूल रिहा थका दी है यू पियोर पटर बगत पा 7700 देखाल नेक्स्ट यू भल्के राखी दिए और एक येलो कलर पियोर पटर सेट देखाम खूब धुनिया सौ सुन ट्वेल्व थाउजेंड फाइव हाण्ड्रेड यू चाओ खूब धुनिया 12500 लब पार येलो कलर इने के मीना करा आसे यू चाओ साइड पुटी और इने के मीना करा आसे ग्रीन और पिंक कलर जथेष धुनिया जो भल लगे अपना स्क्रीनशॉट लब नेक्स्ट देखा आसो अपना गोटे मेखला 12500 लाभ और अपना लाभ भल लगिले लब पार ब्लाउज पीस आसे मोक रेड कलर एट जो लगे हेभी आनी रेड कलर बैदेग कै आ मैं देखाम बार रब और ब्लाउज पीस आसे यू हाथ अलग डिजाइन थको बुआ कपुर चाह पारिमने दी से हाँ चाह पार मैं देखामे जीत पियोर पटर कपुर मैं देखाल एक केजोर और मैं रेड कलर एजोर बैदेगे कैसे रेड कलर जो देखा मैं बुआ कपुर देखाम दु पियोर पटो बहुते विचार मैं देखा दिल रेड कलर एट हेवी सेट चाह विचार यू चाओ रंगा रंगर पियोर पटर जोड़ा खूब धुनिया है माइनर क्लास ठीक है बार हेजार पाँच टाभ खूब धुनिया यू पियोर पटर रेड कलर जोड़ा गेरो डिजाइनर दौरे है इने के माजे माजे डिजाइन आसे चाकसन इने के बुटाबी 12500 लाभ यू जोड़ा खूब धुनिया है अपना भल लगिले स्क्रीनशॉट लब और एक साइड पारी और ब्लाउज पीस तो सिम्पल मेखला देखाम पूरा ब्लड रेड कलर डिजाइन तो अलग अनकमन हम एने और एक मेखला इतना मैं अपना देखाल पियोर पटर कलेक्शन गुटेखिन दाम मरा ना निकाते एतिया मैं देखा अपना विचार थका कपड़ा यू नतुन डिजाइनर जोड़ा एट मैं देखा विचार 1000 टकत प्राय शेषे हल मैं जो कल पासी बहुत डिजाइनर कितना सको ब्रांचते गुस गल आगते जीतने ब्रांचत बुकिंग कर लय गए आम आगते अपना लाइव देखो आगते ब्रांचब बुकिंग कर मात्र 1000 टकत लाभ खूब धुनिया जोड़ा चाकसन यू पलिपाटर जोड़ा पलिपाट
খুব ধুনিয়া রেডি টু ওয়্যার এনেকে দহিও করা আছে গুণার খুব ধুনিয়া মাত্র 1000 লাভ করব খুব ধুনিয়া হয় কাপড়জোর পিঁধিবলে বহুত ধুনিয়া হব ইয়া চাওকসুন কিন্তু বেশিকে নাই প্রায়বিলা শেষে হয়েছে মই এই তিন পিসমান দেখাবলে আপনার পালো আর ইয়া আর এখন হয়েছে মেখেলা কন্ট্রাস্ট জোড়া ইমান ধুনিয়া লাগিব পূজা মানে বিভিন্ন অনুষ্ঠানত পিঁধিবলে খুব ধুনিয়া লাগিব পলিপাটর জোড়া কোয়ালিটিও বিরাট ভাল হব মানে পিঁধিবলে আরাম পাব আর মেখেলাখন রেড এসক মেখেলাখন রেড গুণার কাম করা মাত্র 1000 টাকা লাভ করব যদি এটা জোড়া লয় আর লগতে আছে ব্লাউজ পিস তো হব গুণার কাম করা এটু ফুল আছে নাকি ব্লাউজ পিস তো এটা পটি থাকিব ডাঙরকে এটু এটা সাইড পটি থাকিব এটু ব্লাউজ পিস আর এটা সাইড পটি ডাঙর এটা সাইড পটি থাকিব এখন হইছে মেখেলা তার পাছত সাদরখন হইছে এখন স্ক্রিনশট লব মাত্র 1000 কিন্তু বেশি নাই মই তিনটা জোড়াহে দিব পাৰিম আপোনালোক এটু সব এটু দেখালো নেক্সট আবার গ্রিন কালার মেখেলা গ্রিন কালার এনেকুৱাত পাব আপোনালোকে কেনেকে লব পারি মই লম এই জুড়িছে হয় লব লৈ আপোনালোকে অনলাইন পেমেন্ট করে লব পাৰিব নাইবা ব্রাঞ্চত বুকিং করে লব পাৰিব ব্রাঞ্চৰ কাৰণে মোবাইল নাম্বারটো আমার হোয়াটসঅ্যাপত কন্টেক্ট করে লৈ লব এটু খুব ধুনিয়া চাওকচোন মোৰ নিজৰে ভাল লাগিছে আৰু এয়া এখন চাদৰখন এনেকে দহি কৰি দিয়া হৈছে এয়া এখন চাদৰখন আৰু মেখেলাখন আছে মানে পটিটো শাড়ীৰ পটিবিলাকত যেনেকে ডাঙৰ ডাঙৰ পটি থাকে তেনেকুৱা আকাৰৰ পলিপাটৰ হয় আৰু লগতে থাকিব এখন মেখেলা গ্ৰীণ কালাৰ এসক মেখেলা আৰু ব্লাউজ পিস আছে গ্ৰীণে ক্ৰীম কালাৰ হ'ব ব্লাউজ পিস আৰু তাতে এটা পটি থাকিব এটো পটিটো পোৱা নাই অঁ তাতে সোমাই আছে পটিটো হয় এইযোৰ আপোনালোকে 1000 টকাত লাভ কৰিব বৰ ধুনীয়া লাগিছে দিছে থেংক ইউ পাটৰ পলি পাটৰ হয় আৰু এটা কমলা ৰঙত পাব এটো এটো যোৰাও বহুত ধুনীয়া চাওকচোন অৰেঞ্জ কালাৰ মেখেলা অৰেঞ্জ কালাৰ আচল নীলা ৰঙতো আছিল নীলা ৰঙৰটো শেষ হৈছে আৰু এইটো এটা কালাৰ পাব এইটো বহুত ধুনীয়া চাওক এখন চাদৰ আৰু ইয়াতে মেখেলা আছে হুজাইত ডেলিভারি হব হয় সকলো ঠাইতে আপনাদের অনলাইন পেমেন্ট করে লব পাৰিব এটো পাওয়ার লুমর হয় এটো জোড়া মাত্র 1000 কোনে কৈছে কি বুলি কৈছে এখন মেখেলা হৈছে আৰু এটো ব্লাউজ পিস ধুনিয়া লাগিছে দিছে হয় ধন্যবাদ এটো আপোনালোকে 1000তে লাভ কৰিব এতিয়া মই আপোনালোকক দেখাম এই চাদৰ কেখনটো দেখাও মানে টছৰ মই আপোনালোকক দেখাইছিলোঁ ৰঙা মেখেলা মানে টছৰ মেখেলাত এনেকুৱা পটি দুটা যি দুটা থাকে নহয় মেখেলাৰ সেই দুটা পটি লগাই দিলে টছ মেখেলা কেঁচাপাত টচ গাড়ি দিয়া কেঁচাপাত চাদৰৰ লগত খুব ধুনীয়াকৈ লাগে গতিকে আপোনালোকে নিজেও কৰি পিন্ধিব পাৰিব যদি আমি কৰি দিব লাগে যদি এনেকুৱা মেখেলাখন উকা মেখেলা টচৰ লগত যদি ইয়াৰ ছাইড পটিকেইটা লগাই দিব লাগে আৰু ব্লাউজ পিচটো যদি এক্সট্ৰাকৈ আপোনালোকে ল'ব বিচাৰে 3200 টকাত লাভ কৰিব আৰু যদি আপোনালোকে নিজে কৰি ল'ম বুলি ভাবে তেতিয়াহ'লে আপোনালোকে এই চাদৰখন 1000 টকাত আমাৰ পৰা ক্ৰয় কৰিব পাৰিব 1000 আৰু যদি ৰেডি কৰি দিব লাগে আমি তেতিয়াহ'লে 3200 টকা মই জনাই দিছোঁ আপোনালোকে নিজেও কৰি ল'ব পাৰিব উকা পিয়ৰ টচৰ মেখেলাত হ'লে অলপ প্ৰাইচটো বেছি হ'ব আৰু মিক্স টচৰ মেখেলা আৰু ব্লাউজ পিচ যদি এক্সট্ৰাকৈ দিয়া হয় 3200 টকাত মানে আপোনালোকক চিলাই মেলি দিয়া হ'ব আৰু যদি নিজে চিলাই পিন্ধিব পাৰে তেতিয়াহ'লে 1000ত আপোনালোকে চাদৰখন ল'ব পাৰিব এই পিংক কালাৰখন খুলি দেখাম এতিয়া মই খুলি দিয়াচোন মানে শুভ সন্ধিয়া জনালোঁ মোৰ দিছে মামণি বৰা ধন্যবাদ এয়া চাওক মানে এইটো বোৱা হয় পিয়ৰ গাড়ী দিয়া কেঁচাপাত হয় এই দুটা পটি দেখিছে এই দুটা পটি মানে মেখেলাত লগাব পাৰিব পিয়ৰ টচৰ মেখেলা মিক্স টচৰ মেখেলা যিকোনো মেখেলাত লগাব পাৰে খুব ধুনীয়া লাগে গৰ্জিয়াছ লাগে যোৰাটো যেতিয়া পিন্ধিব খুব ধুনীয়া লাগে আৰু ইমান কোমল হয় মানে খুব ধুনীয়াকৈ বোৱা হয় চাদৰখন এইখন চাদৰ দেখালোঁ হৈছে নেক্সট মেখেলা ইয়াৰ ব্লু কালাৰটো দেখাম এতিয়া ব্লু কালাৰটো গ্ৰীণ কালাৰটো ৰেড তিনিটা কালাৰ চাৰিটা কালাৰ আছে ব্লেকত শেষ হৈছে এয়া এটা কালাৰ চাওকচোন ধুনীয়া লাগিছে দিছে থেংক ইউ বহুতে বিচাৰি আছিল আচলতে এসপ্তাহমান নাছিলে শেষ হৈ গৈছিল আৰু আকৌ এতিয়া এভেইলেবল হৈছে বোৱা হৈছে এয়া চাওক চাদৰকেইখন ইয়াতে পটি দুটা এনেকৈ বৈ দিয়া হৈছে যাতে মেখেলাত লগাব পাৰে চাদৰখন 1000 আৰু যোৰাকৈ যদি বনাব লাগে তেতিয়াহ'লে 3200 টকা নেক্সট গ্ৰীণটোও ভাল লাগিব আৰু ৰেডটোও ভাল লাগিব এইটো গ্ৰীণ কালাৰ
এইটা পুতি কেটা এইটা মেখেলার পুতি আর এখন চাদর খন ধুনিয়া লাগিছে বা দিছে থ্যাংক ইউ এখন নেক্সট রেড কালার দেখাম এতিয়া রেড কালারটো বহুত ধুনিয়া রেড কালারটো এটো গুনার কাম করা রঙাখনো বহুত ধুনিয়া এই চাদর আপনাদের অনলাইন পেমেন্ট করেও লব পাৰিব নাইবা আমার দোকানত আহি নাইবা আমার শাখাবিলাকত সাব ব্রাঞ্চ বিলাকত গৈও আপনাদের এইখন চাদর ক্রয় কৰিব পাৰিব হৈছে নেক্সট এতিয়া আমি কি দেখাম এতিয়া স্ল্যাব কটনের জোড়াটো দেখালো রবা স্ল্যাব কটনের জোড়া বিচাৰি আছিল স্ল্যাব কটনের জোড়াটো দেখাম মই ইয়েলো কালার স্ল্যাব কটনের জোড়া এটো কটন জোড়া খুব ধুনিয়া এখন চাদর 1400 1300 টকাত লাভ করব 1300 খুব ধুনিয়া চাকসন মাত্র 1300 টকাত লাভ করব ইয়েলো কালার হোয়াইট কালার বুটা থকা এয়া চাও এটো হয়েছে এটা স্ল্যাব কটনের জোড়া কটন মেটেরিয়ালটো আর সাইড পুটি আছে লাইট কালার 1300 লাভ করব যদি আপনার ভাল লাগে এটো জোড়াও লব পাৰিব আর লগত মেখেলা থাকিব ব্লাউজ পিসটো হব সিম্পল খুব ধুনিয়া পাতল রং হয় বগা বগা রঙের বুটা আছে এখন মেখেলা আর সাইড পুটি ব্লাউজ পিস কালারিং নহয় মানে বগা রঙের বুটা হে দিয়া হয়েছে এটা হচ্ছে ব্লাউজ পিস আহল বহল ব্লাউজ পিস এটা থাকিব লাভ হব দাম হব মাত্র 1300 টাকা আর ইয়ারে আর কালারবিলাক আছে বিভিন্ন কালার পাব গ্রিন কালার এটা দেখান গ্রিন কালার সি গ্রিন এনেকে আছে প্যারট গ্রিনত পাব আর ইয়ারে দাম হব 1300 রিপ্লাই করব মই লম পয়সা পে করে দিম দিছে সফিনা খাতুন নিশ্চয় আপনি হোয়াটসঅ্যাপত মেসেজ করব আমি আমার লাইফটো শেষ হওয়ার পিছন রিপ্লাইবিলাক দিয়া হব এয়া চাও সাইড পুটি আর এইখান চাদরখন বুটা উপরলে থাকিব গেরো ডিজাইন চাদরখনের মাজতো ডিজাইন থাকিব খুব ধুনিয়া প্যারট গ্রিনত এনেকে মানে বুটা বসা আছে প্রাইস হয়েছে 1300 কমলা রঙের নাই নাকি দিছে কমলা রঙের আছে বুটাটো অল্প বেলেগ হব আছে এখন আছে মেখেলা সাইড পটি আছে ব্লাউজ পিস আছে সিম্পল এটু ব্লাউজ পিস এটু হয়েছে স্ল্যাব কটনের জোড়া নেক্সট আহ আমার কমলা রঙের অরেঞ্জ কালার আছে দিয়ক বাইদেউ জুন্তি শইকীয়া লিখেছিল কমলা রঙের আছে নাকি দিছে কমলা রঙের আছে এইয়া কমলা রঙের হব পুরা অরেঞ্জ কালার ডার্ক অরেঞ্জ কালার অরেঞ্জ কালার হোয়াইট কালার বুটা থকা এজোর লব পাৰিব তিনচুকীয়ার ডুমডুমাত পামনে বাইদেউ দিছে তিনচুকীয়া ডুমডুমাত আমার শাখা নাই আমার তিনচুকীয়া ডুমডুমাত শাখা হবলে গৈ আছে বাইদেউ এগৰাকী আমার লগত যোগাযোগ কৰি আছে গতি তিনচুকীয়া ডুমডুমাত অতি সোনকালে আপনার নিজের অঞ্চলত শাখা হব গতি ডুমডুমাবাসীর কারণে ভাল খবর বাইদেউগৰাকীৰ লগত আমার যোগাযোগ চলি আছে ডুমডুমার তেখেতে খুব এই সপ্তাহের ভিতরতে ডুমডুমা শাখাটো লব আর তেখেতর নতুন এখন দোকান ওপেনিং হব দিয়া মোর মানে শাখা গতি আপনার জনাই দিম মই এই সপ্তাহের ভিতরতে বাকি আপনার এতিয়া অনলাইন পেমেন্ট করে লব লাগিব নেক্সট আর একটা কালার আছে সি গ্রিন এটু আপনার লাভ করব 1300 1300 টাকা কালার খুব ধুনিয়া হয়ে চাকসুন ডিগবয়ত পাব হয় ডিগবয়ত পাব ডিগবয়ত আপনার ডিগবয় টাউনতে পাব মঞ্জুলা ৰাজকোঁৱৰ বাইদেউর যোগাযোগ করলে হল বাইদেউর বর্তমান ঘরতে স্টক আছে কিন্তু আপনার এই মাহতে আমার দোকান ওপেনিং হব ডিয়ামর ডিগবয় শাখা জনেল অফিস গতি কালেকশন গোটেখিন আছে এটা এভেলেবল আছে আপনার যাব পাৰিব এই সব খুব ধুনিয়া হয় প্রাইস হয়েছে ইয়ারে 1300 লগতে আছে মেখেলা সাইড পটি আছে ব্লাউজ পিস সিম্পল ব্লাউজ পিসও দেখাব না সিম্পল হয় খুব ধুনিয়া কালারবিলাক আপনার ভাল লাগিলে স্ক্রিনশট লৈ লব নেক্সট আর একটা মেটেরিয়াল দেখাব আছে আমাক এটা সেমিনুনি বলে কয় কিন্তু এটা হ্যান্ডমেড নহয় পাওয়ার লুমর হয় দেখাই দিয়েছুন খুব ধুনিয়া হয় এটাও ভাল লাগে পিন্ধিলে মানে বেশি পাতলো নহয় ডাঠো নহয় আর এটা পাওয়ার লুমর হয় কালার লাইট কালার অকল গুনার কাম করা থাকিব আর বিরাট গর্জিয়াস হয় কাপড়জোর দেখিবলে বহুত ধুনিয়া হয় এজো চাও এইটো কালারটো এইটো এইটো গোল্ডেন গুনার কাম করা আছে 1400 1400 টাকাত লাভ করব থ দিয়া হ্যাঁ
এইটো কালার খুব ধুনিয়া তলত রাখি দিলে কালারটা আহে আসল এইটু আসল কালারটা এইটু চাও এতিয়া আহিছে 1400 লাভ করব যথেষ্ট ধুনিয়া গুণার কাম করা মানে আপনাদের সব ডিজাইন একই হব বেলেগ বেলেগ কালার পাব এইটু লাইট ইয়েলো কালার আর এখন আছে মেখেলা ব্লাউজ পিসটু ইয়ার ব্লাউজ পিসটু হেভি হব ব্লাউজ পিসটু হব এইটু হেভি গোটেগাত বুটার কাম করে থাকিব এইটু এইটু কালারটো রব এইটু আসল কালারটো জাগিরত টাউনত মই দোকান দেখা নাই রেছে জাগিরত নেলিত আছে নেলিত আছে সংগীতা বড় বাইদেউর দোকান ডিয়ামো সিল্ক হাউস আছে নেক্সট এইটু এটা কালার অরিজিনাল কালারটো দেখাই দিছো এইটু অলপ এইটু অলপ মেহেন্দি টাইপ না মেহেন্দি কালার টাইপ খুব ধুনিয়া হয় কালারটো চাওকসুন এইটু আপনালকে 1400 মাত্র 1400 টাকা লাভ করিব খুব ধুনিয়া পার্টি ওয়্যার হব মেখেলাখন দিয়া আকাশী রঙের নাই সে হয়েছে আর এখন মেখেলা অলপ মেহেন্দি আর ধোয়া কালার দরে দেখা পাওয়া যায় মেহেন্দি আর ধোয়া রঙের দরে এই কাপড়জোর মই লম দিছে নিশ্চয় লব পারিব আর সাইড পুটি আছে ব্লাউজ পিস আছে কালারটো নেক্সট দেখা আছো অরেঞ্জ কালার ডার্ক অরেঞ্জ কালার আর ইয়ারে ব্লাউজ পিসটো দিয়াছোন দেখাই দিও ব্লাউজ পিসটো পিওর পাটর দরে হয় খুব ধুনিয়া এইটো অরিজিনাল কালারটো আগর কাপড়জোর এয়া এইটো সব অরেঞ্জ টু খোলা এনেকুয়া খুব ধুনিয়া হয় কাপড়টো এরিস্টল দেখাব দিছে এরিস্টল আছে নে নাই কে হয়েছে নি আছে দেখাম দিয়ক রব মই আজি পারনে নোৱার চাই লো রব এইটো আছে মাজুলীর মঞ্জুলা বাইদেউ কোন ঠাইত থাকে মই তেওঁৰ পৰাই লম দিছে ফোন নাম্বার আপনার লৈ লব হোয়াটসঅ্যাপত মেসেজ করব বাইদেউর নাম্বারটো দি দিম এজোর অরেঞ্জ কালার হয় গোল্ডেন গুণার কাম করা আছে এজোর আপনাদেরকে 1400 লাভ করিব লগতে মেখেলা আছে ব্লাউজ পিস হেভি হব ধেমাজিটো পাব ধেমাজি আপনার ডিয়ামো শাখা আছে ইভাসি স্টোরত আছে আর তাতে লব পাৰিব শিলাপথাৰ আছে গুগামুখ আছে গুগামুখ নহয় গুগামুখটো কেনসেল হৈছে ঢকুয়াখানাত আছে শিলাপথাৰত আছে লব সিমেন্ট চাপৰিত আছে হৈছে নেক্সট এটা গ্রিন কালার পেরট গ্রিন কালার আর তাতে গোল্ডেন গুণার কাম করা এটা দেখাও এটু এটা ডিজাইনের হয় একে হয় 1400 খুব ধুনিয়া কালার এটু আছে সেমিনুনি পাওয়ার লুমর সেমিনুনি খুব ধুনিয়া কালার এ চাও তলত থই দিয়াছো তেতিয়া বেল এটু এতিয়া আসল কালারটো আছে এটু মেসেজ দিছে ন ঠিক আছে এয়া সাইড পটি আর এটু ব্লাউজ পিস ব্লাউজ পিসর এয়া এনেকুয়া হবো কালারটো খুব ধুনিয়া লগতে মেখেলা আছে এখন আর এটা আছে মসুর রঙের এটা জোড়া আছে এইটো কালারটো আরো বেশি ধুনিয়া মসুর রঙের হয় থই দিয়াছো থই দিলে আসল কালারটো আহে এতিয়া আসল কালারটো আছে মসুর রঙের 1400 লাভ করব আপনাদের এটা জোড়া স্লেপ কটনের জোড়া লগত মেখেলা আছে ব্লাউজ পিস আছে পদ্মিনী জোড়া বাইদেউ আজি দেখাব নোৱাৰিম আৰু আজি আৰু কেইটামান জোড়াহে দেখাব পাৰিম আৰু এয়া হৈছে ব্লাউজ পিস হৈছে নেক্সট দেখাই আছো সেইটো দিয়া মই ডাইট মিনি জোড়া লাগিছিলে সেইটো 1800 স্লেপ কটনৰ জোড়া 1800 টকাত লাভ কৰিব আজি প্ৰথম চাইছোঁ দিছে থেংক ইউ 1800 হা এসি কটন স্লেপ কটন কৈ পাইছোঁ এসি কটন হেণ্ডমেড হয় এইটো মেখেলাখন দেখাই দিয়া মেখেলা আছে আৰু ব্লাউজ পিস চাইড পটি আছে গোটেইবিলাক ব্লাউজ পিসটো হেভি ব্লাউজ পিসটো গোটেই গাত বুটা থাকিব এখন মেখেলা মাত্র আপনাদের লাভ করব 1800 নুনিপাত আর মাস্টারেজ খুঁটা দিয়ে বোয়া হয়েছে গড়সুক ব্রাঞ্চর ফোন নাম্বারটো দিম বাইদেউ হোয়াটসঅ্যাপত কন্টেক্ট করব গড়সুক ব্রাঞ্চতো কালেকশন বহুত পাব আর এয়া সাইড পটি আর ব্লাউজ পিসটো হেভি হব গ্রিন কালার আর পার্পল কালার বুটা আছে খুব ধুনিয়া হয় জোড়াটো ভাল লাগিলে স্ক্রিনশট লৈ লব 1800 নেক্সট দেখা আছো মেহেন্দি কালার জোড়া এটা আর এই জোড়াটো আপনাদের লাভ করব যথেষ্ট ধুনিয়া ডুয়েল কালার ইয়ার মূল্য হয়েছে 1800 1800 টাকাত লাভ করব খুব ধুনিয়া হয় কালার চকসুন এখন চাদর হাল মানে দুটা কালার ডুয়েল কালার এখন মেখেলা আর ব্লাউজ পিসটো ডুয়েল কালার খুব ধুনিয়া চকসুন এয়া সাইড পটি আর ব্লাউজ পিস হেভি
এই কাপোরজোর আপনাদের লাভ করব ডিজাইনটা অল্প দেখাই থাকে এনেক ব্লাউজটা হেভি এইজোর আপনাদের 1800 টাকা লাভ করব ব্লাউজ পিস হেভি ডুয়েল কালার এসি কটন হইছে মরানটো আছে হয় মুগার মেখেলা আছে এটো এটা নতুন ডিজাইনের হয় এটো দুটা কালার হালধিয়া আর কোলা সুতা হালধিয়া আর কোলা দি বোয়ার কারণে এটো মেহেন্দি কালার টাইপ আহিছে আর খুব ধুনিয়া হয় কালারটো চাওকসুন গেরো ডিজাইন সাদরখনের মাজত এনেকে ডিজাইন থাকিব আর এ বুটা এজোর আপনাদের লব পারিব লগত মেখেলা আছে প্রাইসটো কোন এটো লপন আছে ব্লাউজ পিস হেভি নে সিম্পল এই যে কাপড় যে শুনছো গেরো ডাঙর হেভি ডিজাইন এখন মেখেলা ন হেভি সিক্সটিন হান্ড্রেড 1600 টাকাত লাভ করব আপনাদের ব্লাউজ পিসটো সিম্পল ন ইয়ারে ব্লাউজ পিসটো হয়েছে সিম্পল খুব ধুনিয়া কালার আর এইজোর কাপড় আপনাদের ফটো মারি লব গেরো ডিজাইন 1600 এসি কটনের জোড়া নেক্সট আহ লেভেন্ডার কালার এসি কটন 1600 এখন চাদর বোয়া হয় এইজোর খুব ধুনিয়াকে বোয়া হয়েছে বুটা বসা হয়েছে 1000 ভিতর কাপড় পাব আজি দেখালো কেজোরমান আর মানে কাইলেহে দেখাব পারিম আর এখন মেখেলা যোরহাট আছে নে বাইদেউ দিছে হয় যোরহাটত আছে আর লগতে আছে এয়া ব্লাউজ পিস আর সাইড পুটি নেক্সট আহো গ্রে কালার এইযোর আছে গ্রে কালার 1600 এসি কটন মেখেলা চাদর খুব ধুনিয়া এসব এখন চাদর আর গেরো ডিজাইন তিনচুকিয়াটো পাব বাইদেউ মোক এখন লাগিব দিছে হয় নিশ্চয় লব পারিব খুব ধুনিয়া কালার মানে গর্জিয়াস হয় কালারটো আর এখন হয়েছে মেখেলা সাইড পুটি আছে ব্লাউজ পিস আছে লাভ করব 1600 টাকা কালারবিল আপনাদের পছন্দ লাগিলে জানাব এয়া সাইড পুটি ব্লাউজ পিস সিম্পল হয়েছে নেক্সট ব্লু কালার এটা আনো দুটা কালার নেভি ব্লু আর কি কি খুঁটা দি বোয়া হয়েছে দুটা কালার বোয়া হয়েছে কোলা আর নীলা ন কোলা আর নীলা খুঁটা দি বোয়া এটু আপনাদের লাভ করব 1600 টাকা খুব ধুনিয়া এটু এসি কটন কোয়ালিটি বিরাট ভাল পাব এয়া খুঁটাটো চাও এইটো ব্লু আর নেভি ব্লু দুটা কালার বোয়া হয়েছে একেবারে কোমলও হব কাপড়জোর পিঁধিবলে মানে ধুনিয়াকে পিঁধিব পাৰিব আর গেরো ডিজাইন এটু আপনাদের লাভ করব 1600 টাকা লগত থাকিব মেখেলা আর ব্লাউজ পিস আছে সাইড পুটি আছে নলবাইট আছে নে লিখিছে হয় আছে আর এ সাইড পুটি ব্লাউজ পিস সিম্পল হোয়াইট কালার এটা দেখাও হোয়াইট কালারটো দিয়া হোয়াইট কালার এসি কটন মেখেলা চাদর জোড়া 1600 টাকা 1600 বগা বগা এনেকে বুটা আছে কোলা রঙা গছ বুটা আছে মাজত বুটা আছে এইটো মোক এখন লাগিব কল মি প্লিজ আপুনি হোৱাটছআপত আপুনি নিজে হোৱাটছআপত মেছেজ কৰিব আমাৰ হোৱাটছআপ নাম্বাৰ দিয়া আছে আৰু 8822847768 নাম্বাৰত আৰু স্ক্ৰীণত দিয়া আছে সেই নাম্বাৰটোতে মেছেজ কৰিব যিসকলক কাপোৰৰ দৰকাৰ হৈছে প্ৰয়োজন হৈছে মোবাইল নাম্বাৰ দিছোঁ আৰু ব্লাউজ পিচটো হ'ব ইয়াৰে হেভি প্ৰাইচটো 1600 আছে 1600 ব্লাউজ পিচ হেভি খুব ধুনীয়া এচি কটন গোটেই গাত বুটা থাকিব মানে বগাত এনেকৈ বুটা থাকিব ডাইট নুনি কেইটা দিয়া ডাইট নুনি কালেকশ্যন দুযোৰমান দেখাম তাৰ আগতে ফোন নাম্বাৰটো লৈ লওক 8822847768 এইটো ফোন নাম্বাৰ আমাৰ ওপৰৰ ফোন নাম্বাৰটো আমাৰ ৰিটেইল যিসকলে অনলাইনত কাপোৰ ল'ব বিচাৰে তেখেতসকলৰ আৰু তলৰ নাম্বাৰটো হ'লচেলৰ বাবে আপোনালোকে স্ক্ৰীনশ্বট মাৰি থৈ দিব ব্ৰাঞ্চৰ দামত একে দামতে হ'ব হয় ব্ৰাঞ্চতো একে দামতে আপোনালোকে পাব কাপোৰবিলাক প্ৰাইচটো এতিয়া আহোঁ মই ডাইট নুনি কালেকশ্যনলৈ এতিয়া ডাইট নুনি কালেকশ্যন দেখাম এয়া হৈছে সাইড পুটি আৰু এখন হৈছে চাদৰ খুব ধুনীয়া হয় চাওকচোন এইযোৰ ডাইট নুনি নতুন ডিজাইনৰ হয় আপোনালোকে আগৰ লাইফত দেখা নাই এইখিনি চাদৰখনৰ মাজত ডিজাইন হ'ব গেৰ ডিজাইন আৰু এখন হৈছে চাদৰখন খুব ধুনীয়াকৈ বোৱা হৈছে 2300 লাভ কৰিব 2300 টকাত এখন চাদৰ লগতে মেখেলা আছে মেখেলাখন দেখাম এতিয়া এখন হৈছে মেখেলা
लखीमपुर आसे बैदे लखीमपुर पा ए मेखला और ब्लाउज पीस तो हम हेभी टानी दिया ब्लाउज पीस तो यह ब्लाउज पीस ब्लाउज पीस हेभी और एन मेखला लाभ अपना 2300 टका ब्लाउज पीस हेभी गेरो डिजाइन डाइट नुनी ह्वाइट कलर दिया ह्वाइट कलर नतुन डिजाइन दी पे बनवा सौसन यू डिजाइन 3000 नुनी बाय नुनी नुनी बाय नुनी पियोर डाइ माने डाइट नुनी है नुनी बाय नुनी है डाइट नुनी और एजोर आपनल के 3000 टकात क्रय करिब पाइबो डिजाइन तो काखत एनके दिया होइसे अलब अनकमन करा होइसे ए सब 3000 जदि ভাল লাগে স্ক্রিনশট লব কফি কালার আর ব্লু কালার বুটা দিয়া হইছে এখন হইছে সাদর আর লগতে থাকিব মেখেলা এ আছে বুটা বিলা সাইড পটি নাই কাখত ডিজাইন দিয়া হইছে 3000 আর এখন হইছে মেখেলা মেখেলাখন উলুটা হই আছে ব্লাউজ পিস তো সিম্পল হবো এখন মেখেলা ব্লাউজ পিস সিম্পল ব্লাউজ পিস সিম্পল এতিয়া নেক্সট দেখাই আছো আৰু এজোৰ ডাইট নুনি জোৰা হোৱাইট কালাৰতে নতুন ডিজাইন কৰা এটো কিমান আছে এটো 3000 3000 কাখত এনেকে কিং খাপ বুটা দিয়া আছে সাইড পটি দিয়া হনে ডাঙৰ ডাঙৰ কিং খাপ বুটা আৰু এজোৰ আপোনালোকে লাভ কৰিব 3000 পিয়ৰ ডাইট নুনি 3000 এখন আছে সাদৰ আৰু লগতে মেখেলা হ'ব ব্লাউজ পিস হ'ব এখন আছে মেখেলা এনেকে বুটা থাকিব ৰঙাত কিংখাপ বুটা থাকিব আৰু সাইড পটি এটা থাকিব ব্লাউজ পিসৰ আৰু কাখৰ লকে এনেকে ডিজাইন থাকিব 3000ত লাভ কৰিব ডাইট নুনি জোৰাটো হৈছে নেক্সট ইয়া ব্লাউজটো কি কালৰ বৰ পঠালা সছ পিংক এনে নালাগে মনে দেখা এটো এটা আছে ডাইট নুনি জোৰা এটো 2300 টকাত লাভ কৰিব ডাইট নুনি খুব ধুনিয়া মানেকে সাদৰখনত সিম্পল থাকিব আৰু আসলটো ডাঙৰ বুটা থাকিব এখন মেখেলাখন 2300ত লাভ কৰিব আৰু এখন মেখেলা হ'ব এখন মেখেলা আৰু সাইড পটি আছে আৰু আজি যিখিনি কালেকশ্যন মই পাৰো দেখালো আৰু এজোৰ ডাইট নুনি ৰখা আজি লাইভটো মই ইয়াতে সমাপ্ত কৰিম আৰু অহা কাইলৈ আকৌ আপোনালোকৰ ওচৰত নতুন কালেকশ্যন লৈ আহিম এটো ব্লাউজ পিস হেভি হ'ব কাপোৰযোৰ আৰু এই সাইড পটি আৰু যিখিনি দেখাব নোৱাৰিলোঁ কালেকশ্যন মই অহা কাইলৈ দেখাম আজি আচলতে অলপ মই মানে লাইভটো আৰু বেছি দেখাম বুলি ভবা নাই মানে আজি অলপ কমকৈ দেখাম বুলিয়ে লাইভটো আহিলোঁ গতিকে 2300 টকাত আৰু এজোৰ ডাইট নুনি কালেকশ্যন মই দেখাওঁ আৰু অহা কাইলৈ যিখিনি দেখাব নোৱাৰিলোঁ সেইখিনি কালেকশ্যন দেখাম আৰু আপোনালোকে আমাৰ শাখা সকলো ঠাইতে আছে নাম্বাৰটো ল'বলৈ হ'লে যোগাযোগ কৰিবলৈ বা আপোনালোকে কাপোৰ যদি ক্ৰয় কৰিব বিচাৰে তেতিয়াহ'লে কণ্টেক্ট কৰিব ল'ব নাম্বাৰটো দি দিম আমি আৰু মেখেলাখন আছে ইয়াৰ এই কাপোৰযোৰ ডাইট নুনি হয় 2300ৰ লাভ কৰিব এখন মেখেলা আৰু চাইড পটি আছে ব্লাউজ পিচ আছে গতিকে আপোনালোকৰ যদি লাইভটো চাই ভাল লাগিল তেতিয়াহ'লে আমাৰ পেজটো ডিয়ামো মেখেলা চাদৰ কালেকশ্যন আমাৰ ফেচবুক পেজ আৰু ডিয়ামো চিল্ক হাউচ ইউটিউব চেনেল আৰু ডিয়ামো হোলচেল মেখেলা চাদৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব বা ফলো কৰি ল'ব যাতে আপোনালোকে প্ৰত্যেক দিনে নতুন নতুন মেখেলা চাদৰ কালেকশ্যন দেখা পায় আৰু আমাৰ মেখেলা চাদৰবিলাক সকলোবিলাক ধৰক আপোনালোকে পাব হোলচেল বা ৰিটেইল দুয়োটা দামতে পাব আৰু সকলোকে মই অশেষ ধন্যবাদ জনাইছোঁ আপোনালোকে শাখাৰ মোবাইল নাম্বাৰবিলাক ল'বলৈ হ'লে আমাৰ হোৱাটছআপ নাম্বাৰতে যোগাযোগ কৰিব গতিকে আজিৰ লাইভটো মই ইয়াতে সমাপ্ত কৰিছোঁ ধন্যবাদ সকলোৱে সহযোগ কৰাৰ বাবে শুভ সন্ধিয়া